অলপ মাতলে সোমাই আহিছো, যদি আমাক কিবা কিবি হৈ যায় ভিডিওটোতে জানিব আমি কেনেকে মৰিলো। হেল্ল' দোস্ত, মে হু আপ সবকা ফেভৰেট ইউটিউবাৰ। কি বলে তুমি দিন আপোনাৰ ভিডিওত আকৌ স্বাগতম জনালো। আজি ৰাতিপুৱা ৰাতিপুৱা অলপ ফুৰিব আহিছো, ক'ত যাওঁ কি কথা দেখুৱাই থাকিম, চাই থাকক ভিডিঅ'টো শেষলৈকে। চাওকনা মই কি সুন্দৰ জেগাত আহি পাই গৈছোঁ, চাওকনা এইটো চাইডেও পথাৰ, এইটো চাইডেও পথাৰ, মাজৰ ৰাস্তাটো চাওকনা কি সুন্দৰ। এইচা ৰাস্তা আছে না, পুৰা দিল খুচ হৈ গিয়া, একেলা একেলা জোক নেকিছিলে ৰখা শুনা, পাগল হৈ যাম এতিয়া। আগলৈ গৈ আছোঁ, ক'ৰ পামগৈ নাজানো, নদী এখনলৈ যাম আজি, নদী নদী চাই থাকক। আপোনালোকে লক্ষ্য কৰিছে নাই বা চাওকচোন, মই যিমানে পাহাৰটো ওচৰলৈ আহি আছোঁ সিমানে পাহাৰটো মানে ইটো চাইডে গৈ আছে, মই ওচৰ পাছোঁহি ইপিনে গৈ আছে, মই আহি আছোঁ আগলৈ গৈ আছে পাহাৰটো চাওক। এনেই আপোনালোকে কেমেৰাত লক্ষ্য কৰিছে নাই নাজানো, কিন্তু মই কিন্তু লক্ষ্য কৰি আছোঁ। অলপ মাজলৈ সোমাই আহিছোঁ, যদি আমাক কিবা কিবি হৈ যায় ভিডিঅ'টোতে জানিব আমি কেনেকৈ মৰিলোঁ কি হ'ল। যদি বাঘে খায়, বাঘে কেনেকৈ দেখুৱাই দিম মই বাঘ আহিছে বুলি, চাই লওক কেনেকুৱা জংঘলৰ মাজত সোমাই আহিছোঁ। জংঘলৰ মাজত সোমাইছোঁ, চাই লওক চাৰিপিনে জংঘল, মাজৰ ৰাস্তাত আমি পুৰা এনেকৈ এনেকৈ আহি আছোঁ, পুৰা আহি আছোঁ, ক'ত পালোহি নাজানো, কিন্তু একদম পুৰা এজোপা ডাঙৰ প্ৰকাণ্ড ডাঙৰ গছ এজোপা আমাৰ ৰাস্তাৰ সোঁ মাজত পৰি আছে। কি ঠিক ভুতেও পেলাব পাৰে, তলৈ দি হগি আহিছোঁ আমি, একদম পুৰা তলৈ দি হগি আহিছোঁ, চাই থাকক। জংঘলৰ মাজত সোমাই আহিলোঁ আমি, একো জীৱ জন্তুৱে নেদেখোঁ, কিনো দেখিম, তাকে আহি আছোঁ আৰু মাজলৈ সোমাই সোমাই, চাই থাকক আৰু মাজলৈ সোমাই গ'লে কিবা দেখোঁ। এইকেইজনী নাযায় ভয়তে, চাই থাকক আগলৈ কি আছে কি নাই, চাই লওক কেনেকুৱা ৰাস্তাত সোমাই সোমাই আহি আছোঁ, ক'ত পাওঁগৈ নাজানো, ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত। পিছপিনে বি টি এছৰ গান লগাই লগাই একদম পৰা গান শুনি শুনি আহিছে, পিছত অহাখিনি চব বি টি এছ লভাৰ। আমি আহি পাই গ'লোঁ অসমৰ বাহিৰত, এক খোজ দি দিলে অসমৰ বাহিৰত পাই গ'লোঁহি আমি, চাই লওক অৰুণাচলী গাঁও হয়, চাওক আমি এতিয়া বৰ্তমান পাই গ'লোঁ অৰুণাচলী ৰাস্তা, এক খোজ এইটো চাওক, এখোজ দি দিলোঁ অসমৰ বাহিৰৰ হৈ গ'লোঁ, এতিয়া আমি এতিয়া আমি এইপিনে গৈ থাকোঁ, ক'ব পাৰোঁগৈ নাজানো, এইটো পাহাৰ চাওক, আমি এতিয়া নদীলৈ যাম, নদীলৈ কেনে লাগে চাই থাকক। আমি আহি পাই গ'লোঁ নদীখন, দলং বনাই আছে, এইটো ৰাস্তা ইটানগৰটো লেখাবালি ৰাস্তা আৰু এইটো। আইচ মোৰ ফোনৰ চাৰ্জ নাইকিয়া হৈ গ'ল, এতিয়া মই বেলেগৰ ফোনৰ পৰা ভিডিঅ' কৰি আছোঁ, ভিডিঅ'টো সিমান কোৱালিটিটো ভাল নহ'লেও বেয়া চেয়া নাপাব, চাই থাকক তথাপিও। ফাইনেলি আহি আহি আমি পাই গ'লোঁহি আমাৰ মঞ্জিল, চাই লওক কি চলীয়া জেগাত আহি আছোঁ, চাওক পিছা সেই একদম পুৰা অচমকা জেগা, সেই অচম আইচ, চাই লওক আমি কেনেকুৱা ৰাস্তাত আহি আছোঁ বৰ্তমান, এই শিলবিলাক এনেকুৱা পিছল শিল,
ইয়াত পড়লে হল গুড বাই গয়া কেল কই রে কেলে সমুদ্র ডুবিলে টুকুল লৈ যায়।